এইটো বেগ হয় আৰু ভাল ন সকলো ৰিহাৰ্চল চলি আছে এতিয়া ৰিহাৰ্চল চলি আছে আইছো দেই অঁ বহুত থেংক ইউ দেই বহুত খবৰ লাগে বহুত থেংক ইউ দেই কিয় এটুকুৰা কি বুলি কয় জাগা কমাৰ গাঁও ততয়া এখন আগত থাকিলে এখন কমাৰ গাঁও নে দিনতে ভাল লাগিব ভাল ভাল আৰে য'তে থাকা সেইখনেই স্বৰ্গ পৃথিৱী এতিয়া ৰিহাৰ্চল চলি আছে নি তোমালোকে বৰ ধুনীয়া ঘৰ তোমালোকৰ নাই নাই বৰ ধুনীয়া আৰে মই তোমাক ক'লো নহয় দূৰৰ পৰা ইমান ধুনীয়া লাগিছে কেমেৰাত কৃষ্ণ কৃষ্ণ আহিলো দেই কিবোৰ্ড চিবোৰ্ড চব আছে দেখোন ধুনীয়া